ফাগুনৰ ধুখৰ আকাশত এতিয়া মদাৰ শিমলুৰ প্ৰেম গাথা উদাস শুকান হৈ পৰা প্ৰকৃতিত ৰং সানিছে ফাগুনে এনে এক ৰোমাঞ্চকৰ পৰিৱেশত চাইকেল চলোৱাৰ মাদকতাই হ'ব সুকীয়া শেহতীয়াকৈ চৰকাৰে অভয়াৰণ্যত চাইক্লিঙৰ বাবে হাতত লৈছে এক অভিনৱ আঁচনি অভয়াৰণ্যত চাইক্লিং ট্ৰেক নিৰ্মাণৰ পৰিকল্পনাস্বৰূপে লাওখোৱা বুঢ়া চাপৰি অভয়াৰণ্য পৰিদৰ্শন মুখ্য সচিব পৱন বৰঠাকুৰৰ যে চাইক্লিং কৰাৰ এটা ট্ৰেক টুৰিষ্টৰ কাৰণে এতিয়া ধৰি লওক কাজিৰঙালৈ যাওঁতে এঘণ্টা সময় যদি এক্সট্ৰা আছে তাত পাঁচ কিলোমিটাৰ চাইক্লিংটো কৰিব পাৰে পাঁচ বছৰৰ ভিতৰত লাওখোৱা অভয়াৰণ্য হ'ব অন্যতম পৰ্যটনথলী কাজিৰঙা ওৰাঙৰ বিকল্প হ'ব লাওখোৱা বুঢ়া চাপৰি অভয়াৰণ্য লাওখোৱা বুঢ়া চাপৰি অভয়াৰণ্যৰ উচ্ছেদিত এলেকা পৰিদৰ্শন ৰাজ্যৰ মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰৰ মুখ্য সচিবৰ মতে কাজিৰঙালৈ পৰ্যটকৰ আগমন বৃদ্ধিৰ লগে লগে বহন ক্ষমতা হ্ৰাস হৈছে কাজিৰঙাৰ অংশ হিচাপে অহা পাঁচ বছৰত লাওখোৱা আৰু বুঢ়া চাপৰিক লৈও আমি গৌৰৱ কৰিব পাৰিম প্ৰায় দুবছৰতকৈ কম হৈছে মই মুখ্য সচিব হিচাপে এই কাৰ্যবিলাকত মই যিটো অংশগ্ৰহণ কৰিছোঁ সেইটো মই সৌভাগ্য বুলি ভাবোঁ আৰু কামবিলাক সুচাৰুৰূপে চলাটো ভগৱান ভগৱতীসকলৰ আশীৰ্বাদ সকলো ধন্যবাদ ৰাইজৰ মৰম চেনেহ সকলোবিলাক ইফালে অহা 31 মাৰ্চত অৱসৰ গ্ৰহণ কৰিব মুখ্য সচিবজনে অৱসৰৰ পিছৰ পৰিকল্পনা সন্দৰ্ভত প্ৰশ্ন সাংবাদিকৰ অধিক কৌশলেৰে অৱসৰৰ পৰিকল্পনা সন্দৰ্ভত প্ৰশ্নৰ উত্তৰ দিলে মুখ্য সচিবে মোৰ কথাটো হৈছে আৰু 31 মাৰ্চত মোৰ অৱসৰ হ'ব এইটো কামৰ পৰা তাৰপিছতো বেলেগ কাম কৰিব পাৰোঁ কিন্তু এতিয়া বৰ্তমান লক্ষ্যটো হৈছে যে যিখিনি সময়ত মই কাম কৰিছোঁ কামখিনি সুচাৰুৰূপে নিষ্ঠা সহকাৰে কৰি লাওখোৱা বুঢ়া চাপৰিৰ পৰা আশীষ কুমাৰ শইকীয়া DY365